ପ୍ରଧାନମନ୍ତ୍ରୀ ଶ୍ରମଯୋଗୀ ମାନଧନ ଯୋଜନା ଆମେ ଏହି ଯୋଜନାରେ ନିଜର ନାମକୁ କିପରି ସାମିଲ କରିପାରିବା ଯଦି ଆମେ ଏହି ଯୋଜନାରେ ନିଜର ନାମକୁ ସାମିଲ କରୁଛେ ଆମକୁ ବେନିଫିଟ୍ କ'ଣ ମିଳିବ ଏବଂ ଏହି ଯୋଜନାରେ ସାମିଲ ହେବା ପାଇଁ ବୟସ ସୀମା କେତେ ରହିଛି ভিডিঅ'কু শেষ পৰ্যন্ত দেখন্তু ফুল ডিটেলছ জানেই ভিডিঅ'ৰে যদি আপোনাৰ কেহবি আম চেনেলটো নোৱাৰা কৰি দেখুন গোটেই ৰিকুৱেষ্ট মোৰ তাত থকা না কলৰ সব্সক্ৰাইব বটন দবাই দিয়ন্তু তাৰ পাখৰ তাৰ ঘণ্টি বটন দাবী অলক চিলেক্ট কৰোঁ কাংকি না এইপৰি ভিডিঅ' এই চানেলেৰে মই যে ভিডিঅ' অপলোড কৰি আপোনাৰ দেখি পাৰিব সৰ্বপ্ৰথমে দেখন্তু মই আপোনাক সৰ্বপ্ৰথমে প্ৰধানমন্ত্ৰী শ্ৰম যোগী মান ধন যোজনা বিষয়ে সংক্ষেপৰে কিছু বৰণী জনাওঁ প্ৰথমে আপোনাৰ জাণি নিধানমন্ত্ৰী শ্ৰম যোগী মানধন যোজনা কণ আপোনাৰ জানি থৈ অটল পেনচন যোজনা যে যোজনা গভমেণ্ট অফ ইণ্ডিয়া দ্বাৰা পৰিচালিত হ'ল সেইপৰি প্ৰধানমন্ত্ৰী শ্ৰম যোগী মানধন যোজনা লাইফ ইঞ্চুৰান্স কৰ্পোৰেচন অফ ইণ্ডিয়া দ্বাৰা পৰিচালিত হ'ব এল আই চি জানি থৈ এল আই চি দ্বাৰা পৰিচালিত হ'ব যেপি আপোনাৰ অটল পেনচন যোজনাৰে ষাঠি বৰ্ষে পেনচন পাৰি সেইপৰি আপোনাৰ যদি প্ৰধানমন্ত্ৰী শ্ৰম যোগী মানধন যোজনাৰে নিজৰ নামক সামিল কৰি আপোনাৰ ষাঠি বৰ্ষিকা পেনচন তিনি হাজাৰ টকা লেখা মিলিব মিনিমম আপোনাৰ তিনি হাজাৰ টকা পাই তো আগুৰ্ণ বৰণী আলোচনা কৰিব মই আপোনাক মন্থলি কণ্ট্ৰিবিউচন আপোনাৰ কেতিয়াবা পাৰিব আপোনাক জনাইদেৱি আপোনাৰ মাছক কেতিয়াবা দিলে আপোনাৰ ষাঠি বৰ্ষেটকা পেনচন পাই কিন্তু আপোনাৰ মিনিমম তিনি হাজাৰ টকা পেনচন পাৰি দেখোন যদি বয়স সীমা কথা আলোচনা কৰিব আপোনাৰ বয়সসীমা অঠৰ ৰূ চিশ বৰ্ষ ভিতৰত হৈ দৰকাৰ ইপৰা যায় আপোনাৰ আবেদন কৰি পাৰিব আৰু যদি সৰ্বাধিক পেনচন কথা আলোচনা কৰিব আপোনাৰ এই যোজনাৰে চামিল পত হাজাৰ টা পেনচন মিলিক আপোনাৰ এই শ্ৰমযোগী মান ধন যোজনাৰে আপোনাৰ নামক সামিল কৰিব আপোনাৰ পাখেৰে কণ কণ ডকুমেণ্ট ৰ জনাইদেউ প্ৰথমত আপোনাৰ পাখেৰে আধাৰ কাৰ্ড ৰজৰ আধাৰ কাৰ্ড ৰং বেংক আকাউণ্ট কি জনধন বেংক আকাউণ্ট তাৰ সৈতে আই এফ এছ ক'ড ৰখিব দৰকাৰ আপোনাৰ জানে ডকুমেণ্ট কণ কণ দৰকাৰ দেখোন সামিল ব্যক্তিংকৰ ষাঠি বৰষ বয়স হোৱা পূৰ্ব যদি তাৰ ডেথ হৈ যাওঁ তৰ নী চাহিলে এই যোজনা আগুকু চলাই পাৰিব কি যেতিকি টকা ভৰি তোমিনী সিধাচখ সি টকা উঠাই আনি পাৰিব কি নোমিনি যদি চাহি আগু চলাই পাৰিব ষাঠি বৰ্ষা চলাই পাৰিব পইচা নোমিনি পাইপাৰিব দেখোন এবাৰ জাণিবা আপোনাৰ যদি যদি এই যোজনাৰে মাছক কেতিয়াবা দেখোন তো গভমেণ্ট আপোনাক কেতিয়াবা দিব দেখোন যদি আপোনালোকৰ বয়স অথৰ বৰ্ষক পঞ্চাৱন টকা দে পাৰিব আপোনাৰ পঞ্চাৱন টকা দে গভমেণ্ট পঞ্চাৱন টকা দিব আপোনাৰ মাছিক জমা হৈ যাব আপোনাৰ আকাউণ্টে শেষ দশ টকাপৰি যদি আপোনালোকৰ বয়স তেইছ বৰ্ষ বাী টকা দাবু পাৰিব আপোনাক আপোনাৰ যেতিয়া দেখিব গভৰ্ণমেণ্ট আপোনাক তেতিয়াকৈ দিব আপোনাৰ তেইছ বৰ্ষ বয়সৰে বা আপোনালোক গভৰ্ণমেণ্ট বেছি টকা দিব আপোনালোকে আপোনাৰ আকাউণ্টে মাছিক জমা হৈ যাব শয়ে চৌৰালিছ টকা দেখোন আপোনাৰ বয়স সীমা যা এইপৰি ভাৱে আপোনাৰ বয়স সীমা অনুযায়ী কেতিয়াবা দেৱ আপোনাৰ জাতিপাৰিব ৱেবছাইট লিংক ভিডিঅ' ডিছক্ৰিপশন অঁ আপোনাৰ সিধা সেই লিংক অ'পেন কৰি আপুনি তো আও কিছু বয়স সীমা অনুসাৰে জানেইদেউ আপোনাক কেতিয়াবা দাবুক পাৰিব দেখোন যদি আপোনাৰ বয়স সীমা তিৰিছ বৰ্ষ তো আপোনাক মাছিক শে পাঁচটকা দাবুক পাৰিব গভৰ্ণমেণ্ট আপোনাক শহে পাঁচটকা দিব তো মোৰ হৈ যাব আপোনাৰ আকাউণ্টে মাছিক দুইশ দশ টকা এইপৰি ভাৱে আপোনৰ বয়স সীমা অনুসাৰে আপোনাৰ যেতিয়া টকা দে গভমেণ্ট আপোনাক সেই টকা দিব সি পইচা দিব তো আকাউণ্টে ডবল হৈ আপোনাৰ পইচা জমা হৈ যাব তাৰ ভাৱেৰে আপোনাৰ মাছিক তিনি হাজাৰ ঠাৰম কৰি পোন্ধৰশ সৰি পদৰ হাজাৰ টকা পৰ্যন্ত মাছিক পেনচন পাইপাৰিব আপোনাৰ এই যোজনাৰে কিপি চামিল হৈ পাৰিব আবেদন কিপৰি কৰোঁ দুইটি প্ৰক্ৰিয়াৰে আপোনাৰ আবেদন কৰি পাৰিব প্ৰথমত হ'ব কমন সৰ্ভিস চেণ্টৰ ସହଜ ଜନସେବା କେନ୍ଦ୍ରକୁ ଯାଇ ଆପଣ ଆବେଦନ କରିପାରିବେ ପୂର୍ବରୁ ଯେଉଁ ଡକ୍ୟୁମେଣ୍ଟ କହିଥିଲି ସେ ଡକ୍ୟୁମେଣ୍ଟ ନେଇ ଆପଣ ଯାଇ ସେଇଠି ଆବେଦନ କରିପାରିବେ କିମ୍ବା ଆପଣ ନିଜର ମୋବାଇଲରେ ମଧ୍ୟ ଆବେଦନ କରିପାରିବେ ଏ ୱେବସାଇଟ୍କୁ ଓପନ୍ କଲାପରେ ଦେଖନ୍ତୁ ଏଠି ହାଉ ଟୁ ଆପ୍ଲାଏ ଅଛି ତ ଆପଣ ହାଉ ଟୁ ଆପ୍ଲାଏ ଉପରେ କ୍ଲିକ୍ କରିପାରିବେ ହାଉ ଟୁ ଆପ୍ଲାଏ ଉପରେ କ୍ଲିକ୍ କଲାପରେ ବହୁତ ପ୍ରୋସେସ୍ ରହିଛି ତ ବହୁତ ସାରା ଅପସନ୍ ରହିଛି ସବୁ ଅପସନ୍କୁ ଫିଲ୍ଅପ୍ କଲାପରେ ଯେ ଆପଣଙ୍କର ଆବେଦନ ହୋଇଯିବ କିନ୍ତୁ ମୁଁ କହି ରଖୁଛି ଆପଣ କମନ ସର୍ଭିସ୍ ସେଣ୍ଟରକୁ ଯାଆନ୍ତୁ ସହଜ ଜନସେବା କେନ୍ଦ୍ରକୁ ଗଲାପରେ ସେଠି ଆପଣ ଅତି ସହଜରେ ଆବେଦନ କରିପାରିବେ ନିଶ୍ଚିନ୍ତ ଭାବରେ ଭିଡ଼ିଓରେ ଆପଣ ସମ୍ପୂର୍ଣ୍ଣ ବିବରଣୀ ପାଇଥିବେ ପ୍ରଧାନମନ୍ତ୍ରୀ ଶ୍ରମଯୋଗୀ ମାନଧନ ଯୋଜନା କ'ଣ ଏଥିରେ ବେନିଫିଟ୍ କ'ଣ ରହିଛି ଆମେ ଏଠି ଆବେଦନ କିପରି କରିପାରିବା ତଥା ବୟସ ସୀମା କେତେ ନିଶ୍ଚିନ୍ତ ଭାବରେ ସମସ୍ତ ବିବରଣୀ ପାଇଥିବେ ତ ଆଉ ଗୋଟେ ଭିଡ଼ିଓରେ ନିଶ୍ଚିନ୍ତ ଭାବରେ ମୁଁ ଆଉ ଗୋଟେ ଭିଡ଼ିଓ ଅପଲୋଡ଼୍ କରିନେଇବି ଆପଣ ଏଇ ଯୋଜନାରେ ସାମିଲ ହେବା ପାଇଁ ନିଜ ମୋବାଇଲରେ କିପରି ଆବେଦନ କରିବେ